ফাৰ্ষ্ট প্ৰাইজ কোনে পাইছে? ধুনুই ধুনুক দি ফাৰ্ষ্ট প্ৰাইজ, কলম এটা আৰু বহী এটা, আৰু ছেকেণ্ড ছেকেণ্ড পাইছে নাই? ছেকেণ্ড হাকিমে, আৰু থাৰ্ড আছে হেৰি, তই একবাৰ কৈছিল নেকি? একবাৰ তই কৈছে থাৰ্ড, তোৰ নাম চানী, তই চানী ন, চানীৰ নাম চানী, তোৰ চাৰিটা প্ৰাইজ, তো আৰু বেৰ আৰু খেলা হ'ব। ৱেলকাম বেক এগেইন মাই ইউটিউব চেনেল। তো বহুত দিনৰ মূৰত আজি ব্লগ বনাব আছোঁ, আৰু যিটো মোৰ মুনমাস্তি ইউটিউব চেনেল আছে, সেইটো চেনেলত প্ৰায় মেক্সিমাম অডিয়েঞ্চ মোৰ সৰু সৰু চলি, তো বেছিভাগ সৰু সৰু চলি, আৰু আমাৰ গাঁৱত প্ৰায় সৰু সৰু চলি মোৰ মুনমাস্তি ইউটিউব চেনেলৰ বিশেষকৈ ফানি ভিডিঅ'বিলাক চায়। তো মোৰ ফেচবুক পেজৰ কাৰণে এটা ভিডিঅ' বনাব যাই আছোঁ মই, এইটো ফেচবুক পেজৰ কাৰণে মানে সৰু চলিকেইটা মানে কিছুমান বস্তু চলমান আৰু সৰু সৰুকৈ এখন খেলা পাতিম। সেই খেলাখনত যোনবিলাক চলি আছে সৰু চলিবিলাক, তাৰে চাৰিজনৰ কাৰণে কিছু প্ৰাইজ আনিছোঁ। তো ভিডিঅ'টো একদম চাই থাকিব সকলোকে, আৰু যিটো মেইন ভিডিঅ' আছে খেলাখনৰ সেই ভিডিঅ'টো মুনমাস্তি যিটো ফেচবুক পেজ আছে মোৰ, সেই ফেচবুক পেজত আপলোড হৈ গৈছে, যদি আপোনালোকে চোৱা নাই চাই ল'ব। খেলা চলিছে খেলা প্ৰেক্টিছ কৰিছে না কোনো, তই ফাৰ্ষ্ট নম্বৰ এক নম্বৰটো তই আনিব লাগিব, চাওচোন আম নাই নাই হাত পাক ঘুরে দিছি যিহেতু চলি বৰ্তমান মোটামুটি ২০ জন আছে, তো এই ২০ জনৰ মাজত হ'ব, আৰু ৪টা প্ৰাইজ আছে। প্ৰথম প্ৰাইজটো মই দেখি দিওঁ, প্ৰথম প্ৰাইজ বহী এটা আৰু কলম এটা, আৰু বাকী ৩টা টোটেল ৪টা আছে, ৪ নম্বৰক লাগে এটা এটা বহী, তাৰপিছত যদি এইবিলাক ভাল হয় আৰু এইবাৰে আৰু বেলেগ দিম, তেতিয়া অলপ সময় প্ৰেক্টিছ কৰ তহঁতে। ঠিক আছে।